হাই মাই ডিয়ার ফ্রেন্ডস সকলকে স্বাগত জানাইছো একটি নতুন ভিডিও লোক আশা করি নিশ্চয়ই ভালো আছে ন্যাশনেল হাইও ডেভেলপমেন্ট বিভাগত খেয়ে হওয়া কিছু পদর বিষয়ে আমি আলোচনা করি বলব পদ কেটে কী কত কেন অপ্লাই করব সকলব জানবেন আমার ভিডিও প্রথমবার চাই থাকবে বলবো আমি ভিডিওটা আরম্ভ করো পথকেইটা চেলাৰী হ'ল আপোনাৰ প্ৰথমটো যিটো পথ আছে জেনেৰেল মেনেজাৰৰ পথ হয় এই পথটোৰ চেলাৰী হ'ল আপোনাৰ সাতত্ৰিছ হাজাৰ চাৰিশ টকাৰ পৰা সাতষষ্ঠি হাজাৰ টকা লৈ প্লাছ গ্ৰেডেড বা আঠ হাজাৰ সাতশ টকা দুই নম্বৰ পদটো ডিপুটি জেনেৰেল মেনেজাৰৰ পথ হয় এই পথটোৰ মুঠ পদৰসংখ্যা আছে বিছটা আৰু চেলাৰী হ'ল আপোনাৰ পোন্ধৰ হাজাৰ ছয়শ টকাৰ পৰা ঊনচল্লিছ হাজাৰ এশ টকা লয় তিনি নম্বৰ পদটো যিটো আছে ডিপুটি জেনেৰেল মেনেজাৰৰ পথ এই পথটো হ'ল আপোনাৰ মুঠ পদৰসংখ্যা হ'ল পাঁচটা আৰু চেলাৰী হ'ল আপোনাৰ পোন্ধৰ হাজাৰ ষাঠি ছয়শ টকাৰ পৰা উনচল্লিশ হাজার এশ টাকালে প্লাস গ্রেড পায় সাত হাজার ছয়শ টাকা সাইনমার পথটা হল ম্যানেজারের পথ হয় টি পি এই মুঠ পদ সংখ্যা হল বিশটা আর স্যালারি হল পনেরো হাজার ছয়শ টার উনচল্লিশ হাজার এশ টাকালো প্লাস গ্রেড পে ছয় হাজার ছয়শ টাকা ম্যানেজারের ফাইনেসিয়াল মুঠ পদন সংখ্যা আছে পাঁচটা আর স্যালারি হল পনেরো হাজার ছয়শ টার উনচল্লিশ হাজার এশ টাকালো প্লাস গ্রেড পে ছয় হাজার ছয়শ টাকা ম্যানেজার লিগেলও যুক্ত পথ আছে মুঠ মোট পদসংখ্যা এটা আর স্যালারি হল পনেরো হাজার ছয়শ ট উনচল্লিশ হাজার এশ টাকালে প্লাস গ্রেড পে ছয় হাজার ছয়শ টাকা এসিস্টেট ম্যানেজারের পথ মোৰ পথৰসংখ্যা হ'ল দুটা চেলাৰী হ'ল আপোনাৰ ন হাজাৰ তিনিশ টকাৰ পৰা চৌত্ৰিছ হাজাৰ আঠ আঠশ টকালৈ প্লাছ গ্ৰেড পে' চাৰি হাজাৰ আঠশ টকা সাত নম্বৰ পথটো হ'ল জুনিয়ৰ মেনেজাৰৰ পথ হয় মোৰ পদৰ সংখ্যা হ'ল ছয়টা আৰু চেলাৰী হ'ল আপোনাৰ ন হাজাৰ তিনিশ টকাৰ পৰা চৌত্ৰিছ হাজাৰ আঠশ টকালৈ প্লাছ গ্ৰেড পে' চাৰি হাজাৰ দুশ টকা জুনিয়ৰ মেনেজাৰৰ পথ হ'ল মুঠ প্ৰধানসংখ্যা লেটাৰ চেলাৰী হ'ল তিনি হাজাৰ নশ টকাৰ পৰা চৌত্ৰিছ হাজাৰ আঠশ টকালৈ প্লাছ গ্ৰেড পে' চাৰি হাজাৰ দুইশ টকা জুনিয়ৰ মেনেজাৰৰ পথ হয় আন এটা পথ এইটো মুঠ প্ৰধানসংখ্য লেটা চেলাৰী হ'ল আপোনাৰ ন হাজাৰ তিনিশ টকাৰ পৰা চৌত্ৰিছ হাজাৰ আঠশ টকালৈ প্লাছ গ্ৰেড পে' চাৰি হাজাৰ দুইশ টকা পটকেইটাত এপ্লাইৰ লাষ্ট ডেট হ'ল লাষ্ট ডেট হ'ল আপোনাৰ একত্ৰিছ মে' দুই হাজাৰ একৈছ অৰ্থাৎ একত্ৰিছ মে' দুহেজাৰ একৈছৰ আগতে আপুনি এপ্লাই কৰিব লাগিব আৰু এই এডভাৰটাইজমেণ্টৰ বিষয়ে বা এই অফিচিয়েল ৱেবছাইটটো য'তে আপুনি জানিব বিচাৰে তলত ৱেবছাইটটো দিয়া আছে ডব্লিউ ডাব্লিউ ডাব্লিউ ডট এন এইচআ আই ডি চি এল ডট কম ইয়াত গৈ আপোনালোকে সকলো বিৱৰণ চাব পাৰিব তো আপোনালোকে এপ্লাই কৰাৰ আগতে ৱেবচাইটটোত একবাৰ ভিজিট কৰি ল'ব আহক এতিয়া মই জানি লওঁ পটকেইটাৰ এপ্লাই কৰাৰ কাৰণে যোগ্যতা কি কি লাগিব বা বয়স কিমান লাগিব প্ৰথমতে যিটো পথ আছিল জেনেৰেল মেনেজাৰৰ পথ হয় এই পদটোৰ কাৰণে আপোনাৰ সৰ্বাধিক বয়স ছিক্সটি ওৱান অৰ্থাৎ ছিক্সটি ওৱানক লৈকে এপ্লাই কৰিব পাৰিব আৰু ইডুকেশ্যন বিচাৰিছে আপোনাৰ ডিগ্ৰী পাছ কৰা হ'লে চিভিল চিভিলত বা মেকানিকেলত বা ইলেক্ট্ৰিকেলত ইঞ্জিনিয়াৰিঙত আপুনি ডিগ্ৰী পাছ কৰা হ'লে পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব দুই নম্বৰ পদটো হ'ল ডিপুটি জেনেৰেল মেনেজাৰ এই পদটোৰ আপোনাৰ ছিক্সটি ওৱান দিছৰ বয়স মানে সৰ্বাধিক বয়স ছিক্সটি ওৱান বয়স হোৱাকলৈকে আপুনি এপ্লাই কৰিব পাৰিব এডুকেশ্যন বিচাৰিছে ডিগ্ৰী ইন চিভিল বা মেকানিকেল বা ইলেক্ট্ৰিক ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং যিকোনো এটা হয়তো চিভিল বা মেকানিকেল বা ইলেক্ট্ৰিকেলত আপুনি ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰত আপুনি ডিগ্ৰী পাছ কৰা হ'লে পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আন এটা পথ হল ডিপুটি জেনারেল ম্যানেজারের পথ হয় এই পথটার কারণে আপনার বয়স দিয়েছে সিক্সটি ওয়ান অর্থাৎ সিক্সটি ওয়ান বয়স লোক আপনি এপ্লাই করবেন দিছে আপনার ডিগ্রি পাস করা মানে যে আমার জেনারেল য এ পাস করা আছে সেইটা পাস করা হলে পথে অপ্লাই লগতে আপনার ফাইনেল এক্সাম চার্টার একাউন্টেন্ট পাস করা হব লাগবে নতুবা ফাইনে নতুবা আপনার যে ওয়র্ক একাউন্টেট আছে কষ্ট এণ্ড ৱৰ্ক একাউণ্টেণ্ট আছে সেইটো পাছ কৰা হ'লেও আপুনি এপ্লাই কৰিব পাৰিব নতুবা বিজনেছ মেনেজমেণ্ট বিজনেছ মেনেজমেণ্ট উইথ ফাইনেন্স এই বিষয়টো বা এই ছাবজেক্টৰ ওপৰত মেজৰ লৈ আপুনি ডিগ্ৰী পাছ কৰা হ'লেও পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব মেম্বাৰ অফ এনি অৰ্গেনাইজেশ্যন একাউণ্ট চাৰ্ভিচ আপুনি কোনো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত যদি একাউণ্টেণ্টৰ কাম কৰিছিলে বা কাম কৰি আছে তেতিয়াহ'লেও পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আন এটা পথ হ'ল মেনেজাৰৰ পথ হয় এই পথটোৰ কাৰণে বয়স দিছে সৰ্বাধিক ছিক্সটি ওৱানক লৈকে এপ্লাই কৰিব পাৰিব আৰু ডিগ্ৰী পাছ কৰা হ'ব লাগিব চিভিলত বা মেকানিকেল ইঞ্জিনিয়াৰিঙত বা ইলেক্ট্ৰিকেলত পাছ কৰা হ'লে পত্ৰৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব আন এটা পথ হ'ল মেনেজাৰৰ পথ হয় ফাইনেন্স হয় ফাইনেন্সত এই পথটোৰ কাৰণেও আপুনি এপ্লাই কৰিব বিচাৰিলে আপোনাৰ বয়স সৰ্বাধিক এক ছিক্সটি ওৱান হাকলে আপনি এপ্লাই করবেন আর কালিফিকেশন দিচ্ছে ডিগ্রি পাস করা হলেই কিন্তু পট্টোর গান অপ্লাই করব আর ইার্টার একাউন্টেন্ট যে আছে সেই পাশ করা হো লাগিব নতুবা আপনার কোস্ট্যান অর্ক একাউন্টেন্সর যে পাস করা হলেও আপনি এপ্লাই করবেন নতুবা এস এ এস এক্সাম অফ ইন্ডিয়ান অডিটার একাউন্টেন্স সার্ভিস নতুন বা কিলোমিন্টাৰ একজামিনেশ্যন ফৰ দ্য চিভিল একাউণ্টেঞ্চ ডিফেন্স একাউণ্টেণ্ট ছাৰ্ভিচ থকা হ'লেও আপুনি পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব মানে ডিফেন্সৰ একাউণ্টেণ্ট বিষয়ত কাম কৰিলে বা আপুনি এনেই চিভিল একাউণ্টেণ্টৰ বিষয়ত কাম কৰিলেও আপুনি পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আন এটা পথ হ'ল মেনেজাৰ লিজেৰেল পথ হয় এই পথটোৰ কাৰণে এপ্লাইৰ সৰ্বাধিক বয়স দিছে ছিক্সটি ওৱান আৰু এডুকেশ্যন দিছে আপোনাৰ ল' পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিব আৰু তিনি বছৰৰ এটা এক্সপেৰিয়েঞ্চ বিচাৰিছে আপুনি ক'ৰ্টত কাম কৰা হওক যিকোনো কণ্ট্ৰেকচুৱেল কাম কৰা হওক এক্সপেৰিয়েঞ্চ থকা হ'লে পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আন এটা পথ হ'ল এচিষ্টেণ্ট মেনেজাৰৰ পথ হয় এই পথটোৰ কাৰণে এপ্লাইৰ সৰ্বাধিক বয়স দিছে ছিক্সটি ওৱান আৰু এডুকেশ্যন দিছে আপুনি ডিগ্ৰী পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব মানে বি এ পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব চ' যিসকল ডিগ্ৰী পাছ কৰিছে বি এ পাছ কৰিছে সকলোৱে ইয়াতে এপ্লাই কৰিব পাৰিব আন এটা পথ হ'ল জুনিয়ৰ মেনেজাৰৰ পথ হয় এইচ আৰ এই পথটোৰ কাৰণে এপ্লাইৰ সৰ্বাধিক বয়স দিছে ছিক্সটি ওৱান আৰু এডুকেশ্যন দিছে ডিগ্ৰী পাছ কৰা হ'লেই মানে বি এ পাছ কৰা হওক বা বি এইচ চি পাছ কৰা হওক বি কম পাছ কৰা হওক হ'লে পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু সেই বিষয়ত কম্পিউটাৰ নলেজ থকা হ'ব লাগিব মানে কম্পিউটাৰ ডিপ্ল'মা এটা থকা হ'বই লাগিব নহ'লে আপুনি পথটোৰ কাৰণে কেনেকুৱা এপ্লাই কৰিব চ' কম্পিউটাৰ এটা ডিপ্ল'মা থকা ছয় মাহৰ হওক তিনি মাহৰ হওক ইয়াতে যিহেতু মেনচন কৰা নাই কিন্তু ডিপ্ল'মা এটা অৱশ্যে লাগিব আন এটা পথ হ'ল জুনিয়ৰ মেনেজাৰৰ পথ হয় লিজেলৰ এই পথটোৰ কাৰণে এপ্লাইৰ আপোনাৰ সৰ্বাধিক বয়স দিছে ছিক্স টু ওৱান আৰু এডুকেশ্যন দিছে আপোনাৰ ল' পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব আন এটা পথ হ'ল জুনিয়ৰ মেনেজাৰৰ পথ হয় এই পথটোৰ কাৰণে এপ্লাইৰ সৰ্বাধিক বয়স বয়স দিছে ছিক্স টু ওৱান আৰু শিক্ষাগত অৰ্হতে দিছে আপুনি ডিগ্ৰী পাছ কৰা হ'লে পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু কম্পিউটাৰ নলেজ অৱশ্যে আপোনাৰ জনা থকা হ'ব লাগিব আৰু ইংলিছ নতুবা হিন্দী আপোনাৰ অৱশ্যে টাইপিং কৰা হোৱা হ'ব লাগিব চেলাৰীবিলাক যদি চাই আপুনি আমি ওপৰত যিখিনি চেলাৰীৰ বিষয়ে আলোচনা কৰিলোঁ সেইখিনি বাদ আৰু ইয়ে নিশ্চয় দেখা পাইছে বহুত কিবা কিবি ন হাজাৰ আঠ হাজাৰ এক লাখ দুই লাখ আৰু কিবা কিবি পেঞ্চন টেঞ্চন জেগা অনু জেগা অনুযায়ী বেলেগ বেলেগো আছে সেই সকলোবোৰ পাব সেইকেইটা আপুনি অফলাইনতে এপ্লাই কৰিব লাগিব আপোনাৰ সকলো ডকুমেণ্টছখিনি আৰু এটা ফটোগ্ৰাফ সহকাৰে আপুনি এটা ফৰ্ম আছে ফৰ্মটো ডাউনলোড কৰাৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ তাতে গৈ আপোনালোকে ডাউনলোড কৰি লৈ জেৰেষ্ট দোকানৰ পৰা ওলাই লৈ ফিল আপ কৰি আপোনাৰ এড্ৰেছ আৰু সেই চৰি আপোনাৰ ডকুমেণ্টছ আৰু সেই ফৰ্মটো এটা খামৰ ভিতৰত ভৰাই খামটোৰ ওপৰত আপুনি এ এইটো এড্ৰেছ লিখি দিব ডাইৰেক্টৰ এ এণ্ড এফ এই বস্তুটো ব্ৰেকেটত লিখিব নেশ্যনেল হাইৱেজ এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেড থাৰ্ড ফ্ল'ৰ পি টি আই বিল্ডিং ফ'ৰ পাৰ্লিয়ামেণ্ট ষ্ট্ৰীট নিউ দেলহী ডাবল ওৱান জিৰ' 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 ওৱান এই এড্ৰেছত আপুনি পঠাই দিব লাগিব এড্ৰেছটো যিহেতু মই কওঁ দিওঁতে আপোনালোকৰ লিখি লিখা অসুবিধা হ'ব মই সেইটো জানো চ' মই যিটো ফৰ্ম দিম ফৰ্মাউনলোড কৰা লিংকটো দিম সেই লিংকটোতে আপোনালোকে এই এড্ৰেছটো সহকাৰে এডভাৰটাইজমেণ্টটো সহকাৰে আপোনালোকে পাই যাব সেই এডভাৰটাইজমেণ্টটোৰ পৰা আপোনালোকে সেই এড্ৰেছটো লিখি ল'ব ফৰ্মকেইটা এক পাক ডাউনলোড কৰাৰ আগতে চাই লওক সেইটো এক নম্বৰ ফৰ্ম হ'ব আৰু এইটো হ'ব আপোনাৰ দুই নম্বৰ ফৰ্ম আপুনি মই যিটো লিংক দিম সেই লিংকটোতে পাই যাব এড্ৰেছ সহকাৰে এইটো হ'ব আপোনাৰ তিনি নম্বৰ ফৰ্ম এইটো হ'ব আপোনাৰ চাৰি নম্বৰ ফৰ্ম আৰু এইটো হ'ব পাঁচ নম্বৰ ডিক্লেৰেশ্যনৰ ফৰ্ম ইয়াতে একো লিখিব নালাগে খালী ছিগনেচাৰটো কৰিব লাগিব আৰু এইটো হ'ব শেষৰটো ফৰ্ম এইকেইটাই হ'ল ফৰ্ম অবশ্যই এটা কথা কই থা ভাল এই যে লাস্টত যা ফর্ম আছে এই ফৰ্মটো কিন্তু সকলোকে নালাগে যী সকলে চাকরি করে আছে তেওলোকে নো অবজেকশন সার্টিফিকেটে এই লাগিব কিন্তু জেনেল নতুন কে এপ্লাই কৰে বা কোনো নকৰে বাকরি কাৰণে এই ফৰ্মটো অবশ্যই দরকার নহব সো আজিৰ এই ভিডিওটো কিনে যদি ভিডিওটো ভাল লাগে লাইক কৰা নকো অবশ্যই আপোনাৰ কথা বাট মোৰ তৰফৰ পৰা আপোনালোকলৈ বিনম্ৰ অনুৰোধ যে এনেকুৱা ধৰণৰ শিক্ষাৰ চাকৰি বিষয়ক নিত্য নতুন কাৰণে আমাৰ চেনেলটো চ্যানেল অবশ্যই কৰিব পাৰে ভালে থাকক ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব সাবস্ক্রাইব তেওঁলোকক বিশেষ বিশেষ ধন্যবাদ ভিডিঅটো চোৱাৰ কাৰণেও আপোনাক বহু বহু ধন্যবাদ আকৌ এবাৰ ধন্যবাদ জনাই আজিৰ আমাৰ এই ভিডিঅটো শেষ কৰিছোঁ আকো দেখাব অন্য এটা নতুন ভিডিঅলৈ বাই বাই